ইয়াতে আছে পিঁয়াজ, বিটৰ পাত, ভেন্দি, মটৰ, লগতে ৰচুন, পালেং শাক, আলুৰ পাত, এনেকুৱা কিবা কিবি আছে। এয়া মই কণী ভাজিম এতিয়া। এটা নহয়, দুটা কণী আছে ইয়াতে, দুটা কণীয়ে ভাজিম মই। ইয়াতে দিছোঁ অকণমানি তেল, পাঁচফোৰণ, ৰচুন, এটা কণী, জলকীয়া, মটৰ, এয়া ব্ৰকলি আৰু ফুলকবি লগতে, তাৰপিছত আছে পিঁয়াজ, এয়া ৰচুনৰ পাত, ভেন্দি, লগতে আছে মিক্স শাক, তাৰপিছত বিলাহী, অকণমান হালধিৰ গুড়ি, অলপমান জলকীয়াৰ গুড়ি, অলপ জালুকৰ গুড়ি, এয়া নিমখ, আন্দাজমতে নিমখ দিছোঁ। লাষ্টত কেইটামান চফ, মিঠা চফটো, এইখিনিত আমি ঢাকি দিম। একদম জুইটো কমত ৰাখিব লাগিব, চিমত। এতিয়া এইখিনি মিক্স কৰিব লাগিব, কণীটোৰ লগত মিক্স। এইখিনি ব্ৰেকফাষ্টৰ কাৰণে ধুনীয়া হেল্ডি ৰেচিপি এইটো। একদম হেল্ডি ৰেচিপি এইটো। এয়া চব্জিটো আৰু অলপ ঢাকি দিম, অকণমান সিজিব দিম। এনেকুৱাও খাব পাৰি, একদম হেল্ডি হয় এইবিলাক। এইখিনি অলপ আৰু সিজিব দিম, নিদিলেও এনেকুৱাও খাব পাৰি। খালে বহুত ভাল, হেল্ডি এইটো চব্জি। তথাপি অকণমান মই ঢাকি দিছোঁ, একদম চিমত দিছোঁ। ৰেডি হৈ গ'ল। ইয়াতে মই ধনিয়া পদিনা দিছোঁ অলপ, গোন্ধটো ভাল লাগিব। ৰেডি হৈ গ'ল। কেনেকুৱা পালে গাইজ জনাবাচোন। ধুনীয়া কালাৰ হৈছে। বাই গাইজ, থেংক ইউ। কেনেকুৱা পালে কমেণ্ট কৰিবা।